ৰতনৰ চিতাত দহিল সকলোবোৰ সুখেৰে সজোৱা সেই সৰু ঘৰখন থানবান হৈ গ'ল আজি তোৰ, থানবান হৈ গ'ল আজি তোৰ। তই দিনটো পথাৰতো কাম কৰিবি আৰু ইয়াতে ভাতো ৰান্ধিবি। একো নহয়, হব দে। শুন, তোক মই খানা বনাবলৈ বিয়া পাতি অনা নাই নহয়, তই মোৰ জীৱনটো সুখেৰে সজাই নিজানি, তোৰ বাবে মই জীয়াই আছো, তুমিয়ে মোৰ সকলো। মাত্ৰ এটাই দুখ, তোক মই লাখ বিলাখৰ জীৱন দিব নোৱাৰিলো। জানো পাই, যোৱা জনমত মই কি বা পুণ্য কৰিছিলো যাৰ বাবে তোক নিজৰ জীৱন সংগী হিচাপে পাইছো। মোক আৰু একো নালাগে ৰতন, তই যি দিছ মই তাতে সুখী আছো, মাত্ৰ তই সদায় মোৰ লগত। ৰতন, ঐ ৰতন, হলা নাই তোৰ, হলা জলদি। ঐ ৰতন, ইমান দেৰি নে? ঐ ৰতন, হেউতি, হেউতি, মই ওলালো। ৰচোন ৰ, তামোলখনটো খাই যা। আৰু শুন, মই দুপৰীয়া জলপান লৈ গৈ আছো। কিৰিৰে খুলি ঠিকে তামোলখন দিলি, আমিতো আৰু মানুহেই নহয় দেচোন। ল, তোৰ তামোলখন আৰু মই পাহৰিম নে? বল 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 বল, মই আহিছো, ভালৰে থাকিবি। বল বল বল, অ হেউতি, মোৰ কাৰণে জলপান অকণমান আনিবি। হ'ব দে। হয় কওকচোন। জগত বৰুৱাৰ ঘৰটো এইটো ৰাস্তালৈ যাব পাৰিনে? মানে মই তেওঁ লগ কৰিবলৈ আহিছোঁ। হয়, এইটোৱে ৰাস্তা, অকণমান আগুৱাই গৈ তিনিআলি এটা পাব আৰু সোঁফালে সোমাই গ'লে জগত দাইতিহঁতৰ ঘৰ পাব। ঠিক আছে, থেংক ইউ। আপোনাৰ নামটো জানিব পাৰিমনে? মোৰ নাম শেউতি শইকীয়া। মোৰ নাম হাৰ্দিক বৰুৱা। এই গাঁওখন মই চাবলৈ আহিছোঁ। বাৰু বাৰু, ঠিক আছে, মই আহিছোঁ। আপুনি ক'লৈ যায়? মোৰ মানুহজন, মানে ৰতন, পথাৰত কাম কৰি আছে আৰু তেওঁকে জলপান দিবলৈ গৈ আছোঁ, আপুনি যাব। আপুনি আপোনাৰ কাম কৰক। ৰতনে ব্যাপাৰীটোক সিমানে সুখ দিলেনে যে আমাক অকণো মিঠা মুখেৰে মাত দিব নোৱাৰা হ'লি? সকলোৰে ভৱিষ্যত চাওঁ আৰু সমাধান দিওঁ। তোৰো যদি কিবা সমস্যা আছে মাত্ৰ এবাৰটো কৈছা। শুনক, গাঁৱৰ যে মানুহৰ বিশ্বাসৰ লগত আপুনি খেলি আছে সেয়া মই ভালকৈ জানো, কিন্তু মই আন মানুহবোৰৰ দৰে মূৰ্খ নহয়, বুজিলে? তই এই মিঠা মুখখনত ইমান টেঙা কথা শুভা নাপায়ো। চাবলেন, তই মোক শিকাব নালাগে মই কি ক'ব লাগে কি ক'ব নালাগে, সেয়া মই ভালকৈ জানো। চাওঁ ৰাস্তা এৰ। এই ৰচোন হেউতি, জলপানৰ ভাগ অকণমান আমাকো দি যোৱা। যা যা হেউতি, সময় আমাৰো আহিব। এই জট, তাই জট।
হেউতি ৰতন ৰতন তহঁতে যদি দ্বিতীয়বাৰ মোৰ পত্নীক চকু দিয়া কাটি টুকুৰা কৰিম। কি শুনিছিলো তন, এইবোৰ কি হৈছে? কি হ'ল নাইটি, ইয়াত এনেকৈ যে? ঐ, মোৰ প্ৰশ্নৰ উত্তৰ দে, ভালকৈ কওক, মই একোৱেই বুজা নাই। চাৰদন, মই এইখন গাঁৱৰ মুখিয়াল মানুহ, এই গাঁওখনৰ প্ৰতিজনৰ প্ৰতি মোৰ এটা দায়বদ্ধতা আছে। তো গাঁৱত মই কালিমা সানিবলৈ কেতিয়াও দিব নোৱাৰো। কালিমা সানিলো? মই কি কৰিলো অ দাইটি? আৰু ইহঁত ইয়াত কেনেকৈ? চুপ ৰতন, চুপ। তই কলা যাদু কৰি গাঁওখনত অতয় অমংগল সানিব ধৰিছ নহয়, তই ভাবিছ নেকি আমি এই কথা নাজানো বুলি? দাইটি, দাইটি কি কৈছে আপুনি এইবোৰ? নিশ্চয় এই পলেন আৰু হৰকান্তই কিবা খেল খেলিছে ইহঁতক। মই জগত দাইটি, আপুনি বুজাত ভুল কৰিছে চাগে। আজি এই বলেন আৰু হৰকান্ত ইহঁত কেইটাই মোৰ লগত অসভ্যালি কৰাৰ চেষ্টা কৰিছিলে, আৰু সেইবাবেহে ৰতনে ইহঁতৰ ফালে চোঁচা লৈছিলে। আৰু চাওকচোন, ইয়াতে আহি ইহঁতে বেলেগ খেল এখন খেলিব লৈছে। কতা, আমি কি কৰিলো? আমি একো কৰা নাই দাইটি। আমি এনেই পথাৰৰ ফালে যাওঁতে ৰতনে যিটোহে ৰূপ ধৰি আমাক খেদি আহিলে নহয়, যেন তাৰ গাত কিবা লম্বিছে। আৰু কি জানেনে দাইটি, তাৰতো চকু দুটাও বগা পৰি গৈছিলে, যিটোহে ভয় খালো নহয়। ঐ, নিজে দগ কৰি তহঁতে যাতা বকিছ নহয়, চালা ইহঁতক মই দুচীয়া কৰিব লাগিছিল। হ'ব হ'ব, এই পাপিয়াত্মা, হৰি ঔ ৰতন, তই দাঙিৰত লোক ধৰিছ, এইবোৰ কি চাৰপ্ৰাইজ চাওক। উন্নতন, তই আজিৰ পৰাই কলা যাদুবোৰ বন্ধ কৰ, নহলে তই এই গাঁও এৰি গুচি যাব লাগিব। অই, মোৰ কথা, মোৰ হুকুম কৈ দিলো, কিন্তু কৈ দিলো। ৰাতিয়ে হ'ল, ৰতন এতিয়ালৈ আহি পোৱা নাই যে। হে প্ৰভু, সকলো ঠিকে ৰাখিব আৰু। কোনো প্ৰয়োজন নাই এটা ডাইনিক সৎকাৰ কৰাৰ। নদীত ভাই দিম, ইয়াক আমি উটুৱাই দিম। কোনো প্ৰয়োজন নাই, ইয়াতে থাকিব দে। কোনো প্ৰয়োজন নাই এটা ডাইনিক সৎকাৰ।
এতিয়া মাত তোৰ ৰতন আমাক দম দেখুৱাইছিলে নহয়, চাহ কি কৰিলো ডাইনী সজাই মাৰিবলৈ তাক আমাক সময়ৰ প্ৰয়োজনেই নহয়। কিমান দিন এনেকৈ থাকিবি? ৰতনটো আৰু ঘূৰি নাহে। তেতিয়াহ'লে মন মাৰি কি লাভ? তইতো জীয়াই থাকিবই লাগিব। জীয়াই থাকিবৰ বাবে কামটো কৰিব লাগিব ডাইনী। আৰু গাঁৱতো ডাইনীৰ পত্নী বুলি মোক কোনেও কামত নৰখা। তোৰ কাম কৰাৰ কি প্ৰয়োজন? ৰতনৰ মাটিখিনিতো আছে, আৰু মই কিয় আছো? নেউতি, তই মোৰ ভনীৰ দৰে, মোৰ আপোন বুলিবলৈ তই আৰু ৰতনেই আছিলি। তোৰ বাবে মই এইখিনি কৰিব নোৱাৰিম নে? তই মোৰ আপোন লাগিলি, তাত কোনো সন্দেহ নাই। কিন্তু এই ঘৰখনত ৰতন অবিহনে মই থাকো কেনেকৈ? হেউতি, তই যি বিচাৰিছা সেয়ে হ'ব। মই তোক চহৰলৈ লৈ যাম, এই চব অশান্তিৰ পৰা দূৰলৈ, তাত তই কাম কৰিব পাৰিবি। কিন্তু তাৰ আগতে এটি কাম কৰিবলগীয়া আছে দাইটি। কি কাম হেউতি? যিয়ে ৰতনৰ জীৱন কাঢ়িছে তাৰ জীৱনৰ অন্ত।